মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত সপ্তম শ্ৰেণীৰ স্ব শিকন সমল নম্বৰ 2ৰ বিজ্ঞানৰ যিখিনি আধৰুৱা ৰৈ গৈছিলে এইখিনি মই আলোচনা কৰিম এই ভিডিঅ'টোত। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। ইয়াৰে পাৰ্ট 1ৰ এটা ভিডিঅ' আগতে আমি আপলোড কৰিছোঁ। সেই ভিডিঅ'টোৰ লিংক যদিহে তোমালোকে চোৱা নাই, ডেছক্ৰিপশ্যনত দিয়া আছে, অথবা কমেণ্ট কৰি সুধিলেও মই তোমালোকক লিংকটো দি দিম। তাত ক্লিক কৰি তোমালোকে সেই ভিডিঅ'টো চাই ল'বা। আজি আমি ক্ৰিয়াকলাপ শিকন ফলাফল এইখিনিৰ পৰা আৰম্ভ কৰিম। এইখিনিৰ পৰা আধৰুৱা হৈ আছিলে। তো ক্ৰিয়াকলাপত দিছে চোৱা, বিভিন্ন ৰঙৰ পাতৰ উদ্ভিদৰ লগত চিনাক্তকৰণ। বিভিন্ন ধৰণৰ ৰং থকা পাত তোমালোকে নিশ্চয় দেখিবলৈ পাইছা, সেইবিলাকৰ চিনাক্তকৰণ। তলত দি আছে চোৱা শিকন ফলাফল। এই ক্ৰিয়াকলাপৰ অন্তত ছাত্ৰ ছাত্ৰীসকলে 1 নম্বৰ দিয়া আছে, সেউজীয়া ৰঙৰ পাতৰ উদ্ভিদৰ বাহিৰেও অন্য ৰঙৰ পাতৰ উদ্ভিদতো সাল সংশ্লেষণ হয় বুলি জানিব। যেতিয়া আমি এই ক্ৰিয়াকলাপটো কৰিম তেতিয়া আমি গম পাম যে সেউজীয়া ৰঙৰ পাতৰ উদ্ভিদৰ ৰঙৰ বাহিৰেও পাতৰ আন ৰংবিলাকত থকা উদ্ভিদতো সাল সংশ্লেষণ হয়। 2 নম্বৰ, সেউজীয়া ৰঞ্জক, পত্ৰহৰিত আৰু অন্য ৰঞ্জকৰ বিষয়ে আমি জানিবলৈ পাৰিম। এতিয়া চোৱা, এইবিলাক আমি বেছিকৈ বহলাই আলোচনা নকৰোঁ। তলত দি আছে চোৱা পূৰ্বজ্ঞান। পূৰ্বজ্ঞানত কি দি আছে চোৱা, আমি আমাৰ চৌপাশত বিভিন্ন ধৰণৰ উদ্ভিদ দেখিবলৈ পাওঁ। তোমালোকে নিশ্চয় জানা যে আমি আমাৰ চৌপাশত বিভিন্ন ৰঙৰ বা বিভিন্ন কালাৰৰ আমি উদ্ভিদ দেখিবলৈ পাওঁ, কিন্তু ইয়াৰে বেছিভাগৰ কালাৰ কেনেকুৱা হয়, সেউজীয়া কালাৰৰ। সেউজীয়া ৰঙৰ পাতৰ বাহিৰেও আমি অন্য ৰঙৰ পাতৰ উদ্ভিদো দেখিবলৈ পাওঁ। তোমালোকে ভালদৰে লক্ষ্য কৰিলে গম পাবা সেউজীয়া ৰঙৰ বাহিৰেও আন ৰঙৰ পাতৰ উদ্ভিদো তোমালোকে ওচৰে পাজৰে দেখিবলৈ পাবা। এইবোৰ উদ্ভিদতো সাল সংশ্লেষণ হয়। ঠিক সেউজীয়া ৰঙৰ উদ্ভিদবিলাকত যেনেকুৱা ধৰণে সাল সংশ্লেষণ হয়, ঠিক তেনেদৰে অন্য ৰঙৰ পাতৰ উদ্ভিদবিলাকতো সাল সংশ্লেষণ হয়। বেছি পৰিমাণে থকা ৰঙা, বাদামী আৰু অন্য ৰঞ্জক পদাৰ্থ হয় সেউজীয়া ৰংটোক আৱৰি থাকে বাবে এই উদ্ভিদবোৰৰ পাত ৰং বিৰঙৰ হয়। ইয়াৰ বাবে এই উদ্ভিদবিলাকৰ ৰংটো বেলেগ হয় সেউজীয়াৰ বাহিৰে, কাৰণ ৰঙা, বাদামী আৰু অন্য ৰঞ্জক পদাৰ্থবিলাকে সেউজীয়া যিটো ৰং আছে সেই সেউজীয়া ৰংটোক আৱৰি থকাৰ বাবে উদ্ভিদবিলাকৰ পাতবিলাক কিছুমান উদ্ভিদৰ ৰং বিৰঙৰ হোৱা দেখিবলৈ পোৱা যায়। এতিয়া চোৱা প্ৰক্ৰিয়া দিয়া আছে তলত। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে তোমালোকৰ চৌপাশৰ নানা ৰঙৰ পাতৰ উদ্ভিদবোৰ পৰ্যবেক্ষণ কৰা। তোমালোকক কৈছে যে তোমালোকে তোমালোকৰ চৌপাশৰ মানে ওচৰে পাজৰে থকা বিভিন্ন ৰঙৰ পাতৰবিলাক তোমালোকক পৰ্যবেক্ষণ কৰিবলৈ দিছে, মানে ভালদৰে চাবলৈ দিছে। তলত কেইজোপা উদ্ভিদৰ বিষয়ে দিয়া হৈছে। যদি তোমালোকে উদ্ভিদকেইজোপা বিচাৰি পোৱাত অসুবিধা হয় তেতিয়া তলৰ ছবিবোৰ ভালকৈ পৰ্যবেক্ষণ কৰিবা। এতিয়া আমাক তলত কেইজোপামান উদ্ভিদৰ ছবি দিছে। যদি তোমালোকে উদ্ভিদ কেইজোপা বিচাৰি পোৱাত অসুবিধা হয় তেতিয়া ছবিবিলাক আমাক ভালদৰে পৰ্যবেক্ষণ কৰিবলৈ দিছে। তোমালোকে তোমালোকৰ সমলখনত চাবা, ছবিবিলাক ভালদৰে দেখা পাবা। ইয়াত তোমালোকে ছবি এখন ভালদৰে দেখা নোপোৱা। চিনাক্তকৰণত অসুবিধা হ'লে অভিভাৱকৰ সহায় ল'বা, আৰু যদিহে তোমালোকে এই উদ্ভিদবিলাক চিনি পোৱাত অসুবিধা পোৱা তেতিয়াহ'লে তোমালোকৰ অভিভাৱকৰ বা মা দেউতাৰ দাদা বাইদেউৰ সহায় ল'ব পাৰিবা। এতিয়া তলৰ ছবিবোৰলৈ মন কৰা। তলত আমাক কেইখন ছবি দিয়া আছে। 1, উদ্ভিদকেইজোপা চিনাক্ত কৰি তলত দিয়া নিৰ্দিষ্ট ঠাইত উদ্ভিদকেইজোপাৰ নাম আৰু পাতৰ ৰং উল্লেখ কৰা। সেই উদ্ভিদকেইজোপা আমাক চিনাক্ত কৰিবলৈ দিছে। চিনাক্ত কৰাৰ পিছত সেই উদ্ভিদজোপাৰ নাম কি আৰু সেই উদ্ভিদজোপাৰ পাতৰ ৰংটো কেনেকুৱা, এইটো আমাক উলিয়াবলৈ কৈছে। এতিয়া চোৱা, প্ৰথমটো হৈছে কৈলাশ গছ। আৰু এইখিনি আৰম্ভ কৰাৰ আগতে মই কৈ থওঁ যে হয়তো বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নামেৰে জনাজাত, গতিকে কোনোবাটো ইয়াৰ নামটো বেলেগ হ'ব পাৰে। প্ৰথমটো হ'ব, প্ৰথম ছবিটো হ'ব কৈলাশ গছ, পাতৰ ৰং হ'ব ৰঙা। তাৰপিছত 2 নম্বৰটো হ'ব ক্ৰটন গোল্ড ষ্টাৰ, আৰু এইটোৰ পাতৰ ৰং হ'ব সোণবৰণীয়া। 3 নম্বৰটোত হ'ব শেলাই, আৰু পাতৰ ৰং হ'ব সেউজীয়া। নেক্সট 4 নম্বৰটো চোৱা, পিছফালৰ যিটো পেজ আছে সমলখনৰ 4 নম্বৰ ছবিটো চোৱা, ইয়াতে হ'ব মাহুদি মাখুদি, আৰু পাতৰ ৰংটো হ'ব ফুটফুটীয়া ৰঙা। মই আগতে কৈছোঁ বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নাম হ'ব পাৰে, গতিকে তোমালোকে নিজে লিখিবা। 5 নম্বৰটো চোৱা, বহুতী হ'ব হৰিণা শাক, আৰু পাতৰ ৰং হ'ব বগা ফুটফুটীয়াৰ লগতে সেউজীয়া। নেক্সট 6 নম্বৰটো চোৱা, নাম হ'ব জবা ফুল, এই সকলোৱে চিনি পোৱা, আৰু ইয়াৰ পাতৰ ৰং হৈছে সেউজীয়া। এইখিনি লিখি লোৱাৰ পিছত তলত দি আছে চোৱা, এতিয়া তলৰ তালিকাখন পূৰ কৰা। যিবোৰ উদ্ভিদত সেউজীয়া ৰঞ্জকৰ পৰিমাণ বেছি সেইবোৰ উদ্ভিদৰ নাম ক স্তম্ভত, আৰু যিবোৰ উদ্ভিদত অন্য ৰঞ্জকৰ পৰিমাণ বেছি সেইবোৰৰ নাম সস্তম্ভত লিখা। এতিয়া আমাক তলত এখন তালিকা দিয়া আছে, তালিকাখনত 2টা স্তম্ভ দিয়া আছে, ক স্তম্ভ আৰু সস্তম্ভ।
গতিকে ক স্তম্ভত কি কৈছে যিবোৰ উদ্ভিদত সেউজীয়া ৰঞ্জকৰ পৰিমাণ বেছি সেইবোৰ উদ্ভিদৰ নাম আমাক ক স্তম্ভত লিখিবলৈ দিছে আৰু যিবোৰ উদ্ভিদত অন্য ৰঞ্জকৰ পৰিমাণ বেছি সেইবিলাকৰ নাম আমাক ক স্তম্ভত লিখিবলৈ কৈছে ইয়া ক স্তম্ভত লিখিছো আমি তুলসী গছ মধুৰিআম গছ আৰু নিমপাত গছ ক নম্বৰত লিখিছো মাহুদি মাখুদি কাঠফুলা আৰু ডালিম গছ যদি এই বিষয়ত তোমালোকে এইকেইটাও লিখিব পাৰা আৰু বেলেগ চেঞ্জ কৰি তোমালোকে লিখিব পাৰিবা তাৰপিছত চোৱা প্ৰশ্ন উত্তৰ শিতান এইখিনি শেষত দিয়া আছে এক নম্বৰ দিয়া আছিল ওপৰত দেখা বিভিন্ন ৰঙৰ পাতৰ উদ্ভিদৰ উপৰি তোমাৰ চৌপাশত পোৱা আন তিনিবিধ বিভিন্ন ৰঙৰ পাতৰ উদ্ভিদৰ নাম উল্লেখ কৰা উত্তৰটো লিখিবা কৈলাশ গছ ডালিম গছ আৰু নিমপাত নেক্সট 2 নম্বৰ চোৱা পাতত পোৱা সেউজীয়া ৰঞ্জক পদাৰ্থবিধৰ নাম কি এইটো হ'ব পত্ৰহৰি পাতত পোৱা সেউজীয়া ৰঞ্জক পদাৰ্থবিধৰ নাম হ'ল পত্ৰহৰি এই আপোনাৰ উত্তৰটো দিয়া আছে 3 নম্বৰটো চোৱা উদ্ভিদৰ কোন অংশই খাদ্য প্ৰস্তুত কৰাত সহায় কৰে কোন অংশই খাদ্য প্ৰস্তুত কৰে উদ্ভিদৰ শিপাই কাণ্ডই নে পাত নে ফুলে উত্তৰটো হ'ব পাতে উদ্ভিদৰ পাতে খাদ্য প্ৰস্তুত কৰাত সহায় কৰে এতিয়া আজিৰ ভিডিঅ' ইমানে যদি পাৰ্ট 1ৰ ভিডিঅ' চোৱা নাই ডিছক্ৰিপশ্যনত লিংক দিয়া আছে অথবা গণিত বিজ্ঞান আদিৰ ভিডিঅ'ৰ লিংকটো তোমালোকে ডিছক্ৰিপশ্যনত পাবা সমাজ বিজ্ঞান আদিৰ তাত ক্লিক কৰি তোমালোকে ভিডিঅ'টো চাব পাৰিবা